नमस्कार এই মুহূৰ্ত জনাইছো আজি সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 10 জুন। সমগ্র অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এই ধৰণৰ খবৰসমূহ নিতৌ চাই থাকিবলৈ আমাৰ চেনেলটোক ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা কৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আহকচোন আজিৰ খবৰকেইটালৈ আগবাঢ়ো। আজি সন্ধিয়াৰ প্ৰথম খবৰটো এক জৰুৰী খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ, দেশৰ শিক্ষিত নিবনুৱালৈ এক জৰুৰী খবৰ। কিয়নো 26,000 নিযুক্তি কেতিয়া হ'ব সেয়া ঘোষণা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যৰ হাজাৰ হাজাৰ নিবনুৱাৰ বাবে জৰুৰী খবৰ, হাজাৰ হাজাৰ নিবনুৱালৈ এক জৰুৰী খবৰ দিছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। কেতিয়া অনুষ্ঠিত কৰা হ'ব 26,000 চৰকাৰী চাকৰিৰ নিযুক্তি প্ৰক্ৰিয়া? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সেই সন্দৰ্ভত এক গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে। অহা 7 আগষ্ট তাৰিখে অনুষ্ঠিত কৰা হ'ব চতুৰ্থ বৰ্গৰ পৰীক্ষা, 21 আগষ্টত অনুষ্ঠিত কৰা হ'ব তৃতীয় বৰ্গৰ পৰীক্ষা। দেশৰ মুখ্যমন্ত্ৰীয়ে জনালে পৰীক্ষাৰ দিন। চালকৰ নিযুক্তি প্ৰক্ৰিয়া অনুষ্ঠিত কৰা হ'ব পৃথকে, আৰু অতি শীঘ্ৰে ঘোষণা কৰা হ'ব চালকৰ নিযুক্তি প্ৰক্ৰিয়াৰ সময়সূচী। তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ পদৰ বাবে মুঠ আবেদনকাৰী 6,71,805 গৰাকী আৰু চতুৰ্থ শ্ৰেণীৰ পদৰ বাবে মুঠ আবেদনকাৰী 4,43,655 গৰাকী। এই চাকৰিসমূহৰ বাবে পৰীক্ষা স্বচ্ছ আৰু নিকা হ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে আশ্বাস প্ৰদান কৰিছে। আজি আমাৰ পৰৱৰ্তী খবৰটো এক জৰুৰী খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ, কিয়নো আজি অসম মেঘালয়ত প্ৰবল বৰষুণৰ সম্ভাৱনা আছে। পুনৰ বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী। এইবাৰ সতৰ্কবাণী জাৰি কৰা হৈছে অসম আৰু মেঘালয়ৰ বাবে। আজি অসম মেঘালয়ত প্ৰবল বৰষুণৰ সম্ভাৱনা আছে। বিজুলীৰ ঢেৰেকনিৰ লগতে বজ্ৰপাতৰ সম্ভাৱনা জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। 10-11 জুনত হ'ব প্ৰবল বৰষুণ, এই সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। ইতিমধ্যে প্ৰবল বৰষুণৰ সতৰ্কবাণী জাৰি কৰা হৈছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই। জাৰি কৰিছে এই বিশেষ সতৰ্কবাণী অহা 11 জুন তাৰিখে অসম মেঘালয় আৰু অৰুণাচল প্ৰদেশত নেৰানেপেৰা বৰষুণৰ সম্ভাৱনা আছে। অহা 14 জুন পৰ্যন্ত অব্যাহত থাকিব নেৰানেপেৰা বৰষুণ। অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ 2খন ৰাজ্যত জাৰি কৰা হৈছে এই সতৰ্কবাণী। আজি মেঘালয়ত হৈ যোৱা ধাৰাসাৰ বৰষুণৰ ভয়ংকৰ পৰিণতি। সতৰ্কসকল, এই ধাৰাসাৰ বৰষুণৰ ফলত 4 জন লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে মেঘালয়ত। সতৰ্কসকল, মেঘালয়ৰ ধাৰাসাৰ বৰষুণৰ কালৰূপ, যাৰ বাবে মৃত্যুক আঁকোৱালি ল'লে 4 জন লোকে। মেঘালয়ত প্ৰচণ্ড বৰষুণৰ ফলত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। মুখলধাৰ বৰষুণৰ বাবে বিভিন্ন প্ৰান্তত ভূমিস্খলন দেখিবলৈ পোৱা গৈছে, আৰু এই ভূমিস্খলনৰ ফলতে 4 জন লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে এই পৰ্যন্ত। এই ভূমিস্খলনৰ বাবেই একেটা পৰিয়ালৰে 3জনকৈ লোকৰ মৃত্যু হৈছে। আজি আমাৰ শেষৰ খবৰটো এক জৰুৰী খবৰ, এক বিগ ব্ৰেকিং নিউজ, কিয়নো উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ শিক্ষাৰ্থী উত্তীৰ্ণ হ'ব 12শ্ৰেণীলৈ। সৰকসকল, উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ শিক্ষাৰ্থীলৈ এক জৰুৰী খবৰ, প্ৰতিজন ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হ'ব চূড়ান্ত বৰ্ষলৈ। এই নিৰ্দেশনা জাৰি কৰিছে শিক্ষা সংসদে। ডিমাহাছৰ ভূমিস্খলন আৰু বানপানীৰ ফলতে এই সিদ্ধান্ত ল'বলৈ বাধ্য হৈছে শিক্ষা বিভাগে। অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ এই বিশেষ সিদ্ধান্ত।